এটা ৰাজ্যৰ চৰকাৰী কৰ্মচাৰীসকলৰ বাবে বেয়া খবৰ আহিছে কিন্তু এতিয়াৰে পৰা যদি আপুনি নিয়ম বহিৰ্ভূতভাৱে ছুটি লয় তেন্তে দৰমহা কৰ্তন কৰা হ'ব এই মুহূৰ্তত হুৰুকাৰ দিনটোত ৰাজ্যৰ চৰকাৰী কৰ্মচাৰীসকলৰ বাবে এটা বেয়া খবৰ আহিছে সবিশেষ জনাম টাইম এইটৰ দৰ্শকসকলক আৰু চৰকাৰী চাকৰিয়াললৈ বেয়া খবৰ আজি হুৰুকাৰ দিনটোতে এই খবৰ আহিছে আমি জনাইছোঁ টাইম এইটৰ দৰ্শকসকলক নিয়ম বহিৰ্ভূতভাৱে ছুটি ল'লে কৰ্তন হ'ব দৰমহা আৰু দৰমহা কৰ্তন কৰাৰ সিদ্ধান্ত লৈছে এইবাৰ আৰু চৰকাৰে ল'ব কঠোৰ ব্যৱস্থা যদি আপুনি মন গলেই ছুটি লয় তেন্তে আপোনাৰ বিৰুদ্ধে কঠোৰ হ'ব চৰকাৰ বিভাগীয় কৰ্তৃপক্ষৰ অনুমতি অবিহনে ল'ব নোৱাৰিব ছুটি আপুনি কৰ্তৃপক্ষৰ অনুমতি নোলোৱাকৈ এতিয়াৰে পৰা ছুটি ল'ব নোৱাৰিব মন গলেই আপুনি ছুটি ল'ব নোৱাৰিব দৰমহা কৰ্তনৰ নিৰ্দেশনা দিছে বিত্ত বিভাগে আৰু বিত্ত বিভাগৰ প্ৰধান সচিবে প্ৰেৰণ কৰিছে স্মাৰক চৰকাৰৰ প্ৰতিটো বিভাগলৈ প্ৰেৰণ কৰা হৈছে স্মাৰক পত্ৰ আমি জনাই আছোঁ যে এতিয়াৰে পৰা নিয়ম বহিৰ্ভূতভাৱে আপুনি ছুটি ল'ব নোৱাৰিব ছুটি ল'লে আপোনাৰ দৰমহা কৰ্তন হ'ব নীতি কাৰ্যকৰী নহ'লে বিভাগৰ কৰ্তৃপক্ষৰ বিৰুদ্ধে লোৱা হ'ব ব্যৱস্থা আৰু চৰকাৰী চাকৰিয়াললৈ এই মুহূৰ্তত আমি এটা বেয়া খবৰ জনাই আছোঁ যে এতিয়াৰে পৰা যদি আপুনি মন গ'লেই ছুটি লয় তেন্তে আপোনাৰ দৰমহা কৰ্তন হ'ব এই মুহূৰ্তত সবিশেষ তথ্যৰ বাবে সংযুক্ত হ'ম নিউজ ৰুমত সংযুক্ত হৈ আছে আমাৰ এছ'চিয়েট এডিটৰ নাজিৰ আহমেদ আপোনাৰ ওচৰলৈ আহিছোঁ কি জনাব আজি উৰুকাৰ দিনটোতে এটা ডাঙৰ সিদ্ধান্ত লোৱা হৈছে যে চৰকাৰী চাকৰিয়ালসকলে এতিয়াৰে পৰা নিয়ম বহিৰ্ভূতভাৱে ছুটি ল'ব নোৱাৰিব যদি ছুটি লয় তেন্তে দৰমহা কৰ্তন কৰা হ'ব নাজিৰ আহমেদ হয় মঞ্জুল সমূহ অসমবাসীলৈ ভোগালী বিহুৰ শুভেচ্ছা আৰু চৰকাৰী চাকৰিয়াললৈ শুভেচ্ছাৰ লগতে সতৰ্কবাণী বিত্ত বিভাগৰ পৰা এটা নিৰ্দেশনা জাৰি কৰা হৈছে যে যিসকল চৰকাৰী চাকৰিয়ালে নীতি বহিৰ্ভূতভাৱে তেওঁলোকে ছুটি লয় তেওঁলোকৰ ওপৰত কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ নিৰ্দেশ দিয়া হৈছে আৰু কালিৰ পৰা কাৰ্যকৰী হোৱাকৈ এই নিৰ্দেশনা জাৰি কৰা হৈছে শুকুৰবাৰে এই নিৰ্দেশনা প্ৰকাশ কৰিছে বিত্ত বিভাগে আৰু এই নিৰ্দেশনাত কোৱা হৈছে যে যিসকল লোকে নীতি বহিৰ্ভূতভাৱে ছুটি লয় আৰু বিভাগীয় কৰ্তৃপক্ষৰ অনুমতি নোলোৱাকৈ তেওঁলোকে ছুটি লয় তেওঁলোকৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা ল'বলৈ কোৱা হৈছে প্ৰয়োজনত তেওঁলোকৰ দৰমহা কৰ্তনৰো নিৰ্দেশনা দিয়া হৈছে আজি উৰুকা মঞ্জুল আপুনি নিজে উল্লেখ কৰিছে আজি উৰুকা আৰু বিশেষকৈ এনেকুৱা উৎসৱ পাৰ্বণৰ যিখিনি সময় এই সময়ছোৱাত দেখা যায় যে বহু সময়লৈ চৰকাৰী কাৰ্যালয়ত কৰ্মচাৰী উপস্থিত নাথাকে বিষয়া উপস্থিত নাথাকে বিহু বুলিয়ে চৰকাৰী চাকৰিয়ালে এসপ্তাহ দহ দিন এনেই যোৱাই দিব সেই বস্তুটো নহ'ব সেই কথাটো নহ'ব এতিয়াৰ পৰা সেইকাৰণে কঠোৰতা অৱলম্বন কৰিছে চৰকাৰে বিত্ত বিভাগৰ পৰা এইটো নিৰ্দেশনা জাৰি কৰা হৈছে যে যিমান দিন তেওঁলোকে বিভাগীয় কৰ্তৃপক্ষৰ পৰা অনুমতি লয় সিমান দিনহে ছুটি তেওঁলোকে পাব সিমান দিনহে তেওঁলোকে আনন্দ উৎসাহত মিলিত হ'ব পাৰিব তাতকৈ বেছি যদি কিবা কাৰণত চৰকাৰী চাকৰিয়ালে ছুটি লয় বা অৱসৰ বিনোদনত লিপ্ত হয় তেতিয়াহ'লে তেওঁলোকৰ ওপৰত কঠোৰ ব্যৱস্থা লোৱা হ'ব আৰু প্ৰয়োজনত দৰমহা কৰ্তনৰো নিৰ্দেশ দিয়া হৈছে কালিৰ পৰা কাৰ্যকৰী হৈছে শুকুৰবাৰৰ পৰা কাৰ্যকৰী হৈছে এই নিৰ্দেশনা গতিকে বিহুৰ প্ৰাকখনত আজি উৰুকাৰ দিনটোত এই কথাটো পোহৰলৈ আহিছে চৰকাৰী চাকৰিয়ালৰ এক প্ৰকাৰ কঠোৰতা তেওঁলোকৰ বিৰুদ্ধে কঠোৰতা অৱলম্বন কৰিবলৈ দিয়া হৈছে তেওঁলোকক সতৰ্ক কৰি দিয়া হৈছে বিভাগৰ পৰা যিমান দিনৰ অনুমতি লয় তেওঁলোকে যিমান দিনৰ ছুটিৰ অনুমতি পায় সিমান দিনে তেওঁলোকে ছুটি লওক তাতকৈ বেছি দিন তেওঁলোকে কাৰ্যালয়লৈ নহাকৈ থাকিলে তেওঁলোকৰ বিৰুদ্ধে ব্যৱস্থা লোৱা হ'ব প্ৰয়োজনত দৰমহা কৰ্তন কৰা হ'ব বুলি ইতিমধ্যে নিৰ্দেশনা জাৰি কৰা হৈছে প্ৰতিটো বিভাগৰ সচিবলৈ এই স্মাৰক প্ৰেৰণ কৰিছে বিত্ত বিভাগৰ পৰা মঞ্জুল কৰিছোঁ এয়া আছিল আমাৰ এছ'চিয়েট এডিটৰ নাজিৰ আহমেদ আৰু সবিশেষ জনাইছে যে ইতিমধ্যে যিহেতু কাৰ্যকৰী কৰা হৈছে এই বিশেষ আইন এতিয়াৰে পৰা চৰকাৰী চাকৰিয়ালসকলে নিয়ম বহিৰ্ভূতভাৱে ছুটি ল'ব নোৱাৰিব মন গ'লেই ছুটি ল'ব নোৱাৰিব আৰু ছুটি ল'লেই যদি মন গ'লেই ছুটি লয় তেন্তে দৰমহা কৰ্তন কৰা হ'ব আৰু চৰকাৰে এইবাৰ কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিছে আৰু এক বিশেষ নিৰ্দেশনা দিছে এতিয়াৰে পৰা চৰকাৰী কৰ্মচাৰীসকলে মন গ'লেই ছুটি ল'ব নোৱাৰিব আৰু চৰকাৰী চাকৰিয়াললৈ বেয়া খবৰ আহিছে এই মুহূৰ্তত আৰু বিশেষ নিৰ্দেশনা আহিছে এতিয়াৰে পৰা বিভাগীয় কৰ্তৃপক্ষৰ অনুমতি লৈহে আপুনি ছুটি ল'ব পাৰিব যদি বিভাগীয় কৰ্তৃপক্ষৰ অনুমতি নোলোৱাকৈ আপুনি ছুটি লয় তেন্তে আপোনাৰ দৰমহা কৰ্তন কৰা হ'ব এই মুহূৰ্তত সকলোকে ডাঙৰ খবৰ জনাইছোঁ টাইম এইটৰ দৰ্শকসকলক